নমস্কাৰ দৰ্শকবৃন্দ, আপোনালোক পুনৰ এবাৰ স্বাগতম জনাইছোঁ আমাৰ জোনাক ইউটিউব চেনেলৰ কথা পাতোহক অনুষ্ঠানটিৰ আজি এই বিশেষ খণ্ডটিলৈ। আজি পুনৰ এবাৰ আমাৰ মাজত উপস্থিত আছে অসমৰ এগৰাকী জনপ্ৰিয় অভিনেত্ৰী, যি কেৱল মঞ্চতেই নহয় ভ্ৰাম্যমানৰ জগততো বা টেলিভিশ্যন জগততো আৰু অন্যান্য দিশত আপোনালোকে বহুবাৰ তেওঁক দেখিছে। ইয়াৰ পূৰ্বে তেখেত দুবাৰ আমাৰ অতিথি হিচাপে আমাৰ মাজত উপস্থিত হৈছিলেই। আমি পুনৰবাৰ তেখেতক আজি আমাৰ মাজত পাই আমি আনন্দিত। আমি অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ নীলম নিৰ্মালী। নিৰ্মালী, তোমাক পুনৰবাৰ স্বাগতম জনাইছোঁ। ধন্যবাদ। আমি যোৱাবাৰ তোমাৰ লগত পাতি আছিলোঁ তোমাৰ ভ্ৰাম্যমান জগতৰ কথা, আৰু তুমি আমাক কৈছিলা কেনেদৰে তুমি ভ্ৰাম্যমান জগতলৈ আহিছিলা, কি হিচাপে যাদুমণি বৰা ককাইদেউৰ লগত সংযোগ স্থাপন কৰি। তাৰপিছত তুমি দুখন উল্লেখযোগ্য, বিশেষকৈ মই সকলোকে সমান বুলিয়ে কৈছোঁ, কিন্তু দৰ্শকে যিকোনো দৰ্শকে আদৰি লয়, দৰ্শকে আদৰি লোৱাৰ প্ৰতিটো বস্তুক আমি স্থান দিবই লাগিব। হেঙুল আৰু শংকৰদেৱ, প্ৰথম হেঙুলক গৈছা? হেঙুলক, প্ৰথম হেঙুল। কেনেকুৱা অভিজ্ঞতা? আচলতে মই যদি কওঁ যে মোৰ অভিনয় ভ্ৰাম্যমান জগতত মোৰ কাৰণে আটাইতকৈ স্মৰণীয় দিনবোৰ কোনবোৰ বুলি, মই সেই হেঙুলৰ দিনবোৰৰ কথা ক'ম আচলতে। কিয়নো, কাৰণ মই আচলতে সদায় সকলোৱে কয় যে মঞ্চ অভিনয় যদি শিকা যায় আচলতে সদায় মঞ্চত শিকা যায়, আৰু মই যদি অভিনয় বা ভ্ৰাম্যমানৰ মঞ্চখনৰ বিষয়ে মই শিকিছিলোঁ তেতিয়াহ'লে মই হেঙুলত শিকিছিলোঁ আচলতে, সঁচা কথা ক'বলৈ গ'লে। আৰু মোৰ জীৱনৰ আটাইতকৈ ভাল লগা অভিজ্ঞতা হেঙুলৰ দৰে এখন আগশাৰীৰ প্ৰশান্ত শ্ৰদ্ধাৰে মোৰ আমি অতি সন্মানেৰে আচলতে নাম ল'ব লাগিব। শ্ৰদ্ধাৰ প্ৰশান্ত হাজৰিকা আৰু ইলা কাকতি বাইদেউৰ স্মৃতি বিজড়িত আচলতে সংকল্পজিৎ হাজৰিকাই বৰ্তমান চলাই আছে, আৰু বাবলুদা আৰু আমি জুণ্ডা বুলি কওঁ আচলতে। বাবলুদা আৰু জুণ্ডাই ইমান ধুনীয়াকৈ এতিয়া হেঙুলখনক আগবঢ়াই লৈ গৈছে আচলতে। মানে মোৰ জীৱনৰ আচলতে খুব এটা ভাল লগা অভিজ্ঞতা। মোক যেতিয়া প্ৰথম বছৰ তেওঁলোকৰ থিয়েটাৰৰ কাৰণে যেতিয়া মোক সুধিছিলে, মই তেতিয়া জোনাকত এখন চিৰিয়েল কৰি আছিলোঁ যিখন হেল্ল' বছ বুলি, তেতিয়া মোৰ কাৰণে আহিলে যে হেঙুলৰ কাৰণে, মই প্ৰথমতে নিজৰ কাণকে বিশ্বাস কৰিব পৰা নাই যে সঁচাকৈনে, কাৰণ মোৰ কাৰণে সেই সময়খিনি একেবাৰে নতুন নতুন অভিজ্ঞতা আচলতে। মোৰ মঞ্চ অভিনয় জগতখনত মোৰ আচলতে খুব কম সময়ৰ ভিতৰত ঘটি যোৱা ঘটনা আচলতে এইবোৰ, গতিকে খুব ভাল লগা আৰু খুব স্মৰণীয় অভিজ্ঞতা। আৰু হেঙুলৰ মঞ্চখনে মোক জীৱনত অভিনয় সম্পৰ্কে বহুত শিকাইছে আচলতে। হেঙুলৰ তোমাৰ যিটো আমি অভিনেত্ৰী বুলি কথা পাতি আছোঁ, আচলতে মই পাহৰি গৈছোঁ, আমি এটা সংলাপ শুনো তোমাৰ ভাল লগা, হেঙুল বুলি নহয় তোমাৰ ভাল লগা এটা সংলাপ শুনো। আচ্ছা, তোমাৰ নিজৰ বুলি, নিজৰ হ'লে বেছি ভাল লাগিব আমাৰ। নিজৰ সংলাপ বুলি ক'বলৈ গ'লে আচলতে নিজৰ সংলাপবোৰতো কবিতা কবিতা হৈ যায়, কিন্তু মই হেঙুলৰে এখন নাটক আছিলে, মই তাৰে এটা অকণমান চুটি সংলাপ মই অকণমান কৈ দিছোঁ। মই অকণমান চিনটো মই অকণমান কৈ দিছোঁ যে এখন মঞ্চত সেইবছৰ মোৰ লগত আকাশদ্বীপ আছিলে, আকাশদা আছিলে, আৰু আকাশদা সেইখন নাটকত মোৰ দাদা আছিলে। সি এজনী খুব ধনী ঘৰ, আমাৰ ঘৰখন খুব দুখীয়া ঘৰৰ এখন ঘৰ আছিলে, আৰু সি খুব ধনী ঘৰৰ ছোৱালীজনী বিয়া কৰাই আনে। কিন্তু সেই ধনী ঘৰৰ ছোৱালীজনীয়ে মোৰ সেই দুখীয়া ঘৰখনত কেনেকৈ এডজাষ্ট কৰিব পাৰিব, গতিকে সি যদি ইচ্ছা কৰে মানে তাৰ ৱাইফৰ লগতে থাকক সংক্ৰান্তত মই মোৰ দেউতাৰ লগত পাতি থকা এটা চিন দেই মই অকণমান কৈ দিছোঁ। পিতাই, তই কথাটো দাদাক ক'লিনে? কিয় কোৱা নাই কচোন? আজি ৰাতি সি উভতি আহিলে তাক কথাটো কৈ দিবি। বৌজনী ইমান ধনী ঘৰৰ ছোৱালী, সোণৰ চামুচ মুখত লৈ ডাঙৰ হোৱা ছোৱালী, ইমান ধনী ঘৰৰ ছোৱালীজনীয়ে আমাৰ এই উৰুখা পৰ্যায়টোত কেনেকৈ থাকিব কচোন? তাই কষ্ট পাব অ' পিতাই, তই দাদা আহিলে কৈ দিবি। সি যদি বৌৰ লগত বহুতৰ ঘৰখনলৈ গুচিও যায়, তাক আমি অকণমানো বেয়া নাপাওঁ পিতাই, তই তাক কৈ দিবি দেই। সুন্দৰ, আমি আচলতে মোৰ দুৰ্ভাগ্য নে সৌভাগ্য নাজানো, সেই সময়ত তুমি হেঙুলত থাকোঁতে মই নাছিলোঁ, মই অলপ বাহিৰত আছিলোঁ, চাব নাপালোঁ। হ'লেও আজি সৌভাগ্য বুলিয়ে ক'ব লাগিব এটা সংলাপ মোৰ বান্ধৱীগৰাকীয়ে কেনেকৈনো ক'লে মঞ্চত। হয়, চিৰিয়েলবিলাকো চাই আছোঁ, চিৰিয়েল বুলি কওঁতে মনত পৰিলে ধাৰাবাহিকৰ কথা। এখন জনপ্ৰিয় ধাৰাবাহিকত তুমি সকলোৱে ভাল পোৱা, যাৰ নাম ক'লে সকলোৱে ভাল পায়, বেহাৰবাৰী আউটপোষ্ট, তাৰতো আৰু এটা সুকীয়া আমেজ। আমেজ, সঁচা কথা। মই বিশেষকৈ বহলাই নুসুধো,
বেহাৰবাৰী তুমি কৰিছা, ৰাইজে চাইছে, বেহাৰবাৰী এনেকুৱা এজন দৰ্শক নাই যি বেহাৰবাৰীক বেয়া পায়, সকলোৱে বেহাৰবাৰীক ভাল পায়, জ্যেষ্ঠজনৰ পৰা কনিষ্ঠজনলৈকে। সিদ্ধাৰ্থ দা, আমাৰ কি কয় মোহন দীপজ্যোতি কথা কৈছোঁ, তেওঁলোকৰ লগত কেনেকুৱা অভিজ্ঞতাটো, কেনেকুৱা তেওঁলোকে, আমিতো মানুহে তেওঁলোক এজন হাস্যৰসৰ বা কমেডি এক্টৰ হিচাপে আমি দেখি থাকোঁ, যিটো শ্বুটিং ছেটত তোমালোকে যেতিয়া কাম কৰা অফ কেমেৰা, কেনেকুৱা তেওঁলোক মানুহকেইজন? আচলতে দীপজ্যোতি দা আৰু সিদ্ধাৰ্থ দা খুব ফ্ৰেণ্ডলি হয় আচলতে, আৰু প্ৰথম অৱস্থাত প্ৰথম যেতিয়া শ্বুটিঙত লগ পাওঁ মই তেওঁলোকক তাতে প্ৰথম লগ পাইছোঁ, আৰু প্ৰথমতে ভাবিছিলোঁ চাগে খুব গহীন গম্ভীৰ আৰু খুব এটিটিউডত থাকিব এনেকৈ ভাবিছিলোঁ, কিন্তু আচলতে নহয়, আমি সদায় মানুহে যেনক কেতিয়াও ওপৰৰ পৰা আচলতে চাব নালাগে, যেনেদৰে ধৰা আজি কিতাপ এখন আমি কাভাৰটো চালে নামটো চালে গম পোৱা নাযায় যে কিতাপখনৰ ভিতৰৰ কাহিনীটো কি আচলতে, গতিকে খুব ফ্ৰেণ্ডলি আছিলে আৰু খুব ছাপৰ্টিভ, আৰু সঁচা কথা ক'বলৈ গ'লে বেহৰবাৰীৰ এণ্টায়াৰ টীমটো আচলতে ইমান ধুনীয়াকৈ কাম কৰে, কোনো স্ক্ৰিপ্টেই নাথাকে তেওঁলোকৰ, ইমান ধুনীয়াকৈ আচলতে আজিও দৰ্শকে আদৰি ৰখাৰ এটাই কাৰণ তেওঁলোকে প্ৰতিটো বস্তু সাধাৰণভাৱে বৰ্তমান সমাজত চলি থকা প্ৰতিটো ঘটনা প্ৰতিটো পৰিঘটনাক লৈ তেওঁলোকে কাম কৰে, পজিটিভ এটা তেওঁলোকে এটা নিউজ দিয়ে, এটা তেওঁলোকে আচলতে এটা ভাল বস্তুটো সদায় তেওঁলোকে পাব্লিচিটি কৰে, তেওঁলোকে এটা ষ্টৰী হিচাপত, গতিকে সেইটো বস্তু অসমৰ ৰাইজে এইটো কাৰণে আদৰি ৰাখিছে ইমান বছৰে, আচলতে 7 বছৰ এখন চিৰিয়েল চলি থকাটো ইমান সহজ, অসমৰ নিচিনা ঠাইত 7 বছৰ এখন চিৰিয়েল আৰু একেটা গতিৰে আঁকোৱালি ৰখাটো ইমান সহজ নহয় আচলতে। আৰু দ্বিতীয় কথা, 7 বছৰ চলি থকা বলে তেওঁলোকৰ জনপ্ৰিয় দিনক দিনে বাঢ়ি গৈছে, আৰু তেওঁলোকৰ এইটো সঁচা কথা, একেবাৰে সৰু বাচ্চাটোৰ পৰা একেবাৰে বয়সস্থ ককা আইতাহঁতলৈকে প্ৰতিজন শিল্পীক আচলতে চিনি পায়, বেহৰবাৰী আউটপোষ্ট বুলি ক'লে প্ৰতিজনেই জানে আচলতে। তুমি তাত অভিনয় কৰিছা, তোমাৰ লগতে বেহৰবাৰীত বহুতো কলা কৌশলে আজি বহুত 7 বছৰ অভিনয় কৰিছে, আচলতে আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ বেহাৰবাৰী আউটপোষ্টৰ পৰিয়ালটোক যে তেওঁলোকে আমাক অসমত এনেকুৱা এটা উপহাৰ দিলে, সঁচা কথা, সঁচা কথা। আৰু সেই সময়ত যেতিয়া আৰম্ভ হৈছিলে, পল্লৱ পৱন দাই, যেতিয়া মই পল্লৱ দাকো আজিও কওঁ, মানে পল্লৱ দাৰ নামটো এইটো কাৰণে লৈছোঁ, পল্লৱ পৱন বৰা যিজনে আমাৰ বেহৰবাৰীৰ স্ক্ৰিপ্ট ৰাইটাৰ আচলতে, তেখেতে ইমান ধুনীয়াকৈ কাহিনীটো উপস্থাপন কৰে, আৰু তেওঁলোকৰ এটা প্লাছ পইণ্ট কি, তেখেত এগৰাকী স্ক্ৰিপ্ট ৰাইটাৰ আৰু সিদ্ধাৰ্থ দা দীপজ্যোতি দাহঁতে গোটেইখিনি মিলি কাম কৰে আচলতে, মই এইটো কৰিম তুমি এইটো কৰিবা এনেকৈ মিলাই মিলি, আৰু আচলতে বহুত ডাঙৰ কথা। আৰু তাইৰ যে পৰিচালক মনোজ দা, তেওঁ নিজে এজন খুব সুন্দৰ অভিনেতা, আৰু মনোজ দা সঁচাকৈ এজন ভাল অভিনেতা, ভাল অভিনেতা পাইছোঁ মই, ভালকৈ পাইছোঁ মনোজ দাৰ আচলতে নেতৃত্বটো, আচলতে নেতৃত্বটো বহুত কথা নিৰ্ভৰ কৰে, তুমি যিমানে ভাল অভিনেতা তোমাৰ নেতৃত্বই তোমাক কেতিয়াবা বহুত আগুৱাইও নিব পাৰিব, পিছুৱাই নিব পাৰে, নেতৃত্বটো লাগে, নেতৃত্বটো সদায় পজিটিভলি নেতৃত্বটো লাগে। তুমি মিউজিক ভিডিঅ' কৰিছা, মিউজিক ভিডিঅ' মই এইখিনি কথাবিলাক সুধি আছোঁ, তুমি ধাৰাবাহিক কৰিছা, বিভিন্ন ৰঙত কৰিছা, ৰেঙনিত কৰিছা, জোনাকত কৰিছা, অসমৰ 3টা জনপ্ৰিয় এটা এণ্টাৰটেইনমেণ্ট চেনেল, লগতে তুমি ভ্ৰাম্যমান মঞ্চত কৰিছা কেইবাখনো, মিউজিক ভিডিঅ' কৰিছা, আৰম্ভণি তোমাৰ নৃত্যৰ পৰা, বিহু তোমাৰ প্ৰিয়, জাজিপৰীয়া নিৰ্মালী বুলি ক'লে বহুতে এতিয়াও ভালদৰে বহুত ভালদৰে চিনি পায়, হা কালি মোৰ এটা গ্ৰুপত মই তোমাৰ ফটোখন দিছোঁ যে কালি মোৰ টক শ্ব' আছে, নিৰ্মালী নহয় জাজিপুৰে নাচিছিলে, আমগুৰি ল'ৰাজনে সুধিছে, মই হয়, আৰু তেতিয়া মোক আচলতে কি হয় নিৰ্মালী বাইলুং বুলি জানে, মোৰ আচল উপাধিটো বাইলুং আচলতে, আৰু মই বৰ ধৈৰ্য ধৰি নিৰ্মালী মোক সিহঁতি তই বুলি মাতো, সি মোক তই বুলি মাতে আৰু ঐ বাইলুং এনেকে কয়, মানে সি মই তাক প্ৰথমতে কৈছোঁ যে মোৰ যেতিয়া ইণ্টাৰভিউ ল'বি কিমান ভদ্ৰ হয় তই ক'ব লাগিব মোক, কাৰণ সি মোক ইমান সন্মানেৰে কেতিয়াও কথা কৈ পোৱাই নাই, তই বুলি মাতে আৰু মোক ঐ বাইলুং ঐ নিৰ্মালী আমুক, আচলতে কি হয় আমি সমাজৰ কাৰণে কাম কৰিলে আমাৰ ব্যক্তিগত আৰু সামাজিক সামাজিক আৰু ব্যক্তিগত দুটা বস্তু বেলেগ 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 আচলতে, আৰু আজি আমি যদি সেই সময়ত চেলফি থাকিলেহেঁতেন ফেচবুকটো বেছিলেহেঁতেন আজি বন্ধুত্ব নাথাকিলেহেঁতেন, একদম একদম সঁচা কথা, কিন্তু এইটো দেই মই অনুভৱ কৰোঁ, আৰু আমাৰ সেইখিনি সময়লৈকে চিঠিৰ আদান প্ৰদানটো আছিল, মানে আমাৰ টাইমত তেতিয়া মোবাইল মোৰ মনত আছে চিঠি দেই, চিঠিখন নলিয়াব মোৰ মনত আছে চিঠিখন, বা যি কি নহওক আমি মেইন মিটিঙলৈ ঘূৰি আহোঁ, এই প্ৰতিটো বস্তু এটা বেলেগ বেলেগ আমেজ আছে, প্ৰতিটো এটা হেৰিটো বেলেগ, মানে সুকীয়া ন, ভ্ৰাম্যমানত কৰাটো বেলেগ, গানত কৰাটো বেলেগ, ধাৰাবাহিকখনত কৰাটো বেলেগ, পাতিম ভাগখিনি কি কেনেকুৱা কি, তুমি এক ভাল ঘোষিকা,
ভাল ঘোষিকা নহয়, চেষ্টা কৰো আসলতে পাইছো ঘোষিকা হিচাপে পাইছো আমি আজি এবছৰ দেবছৰ আগত। আৰু মই নিজে যেন ঘোষক হিচাপে মই বহুত কাম কৰিছো গম পাওঁ, সেই এটা বেলেগ এটা মানে হেৰি মানে বেলেগ এটা বস্তু, যিহেতু মানে ঘোষক এজন মঞ্চত থাকে, লাইট জ্বলি থাকে, দৰ্শক দেখা নাযায়, কিন্তু দৰ্শকক তেওঁৰ কথাৰে অনুপ্ৰাণিত আকৰ্ষিত কৰি ৰাখিবলগীয়া হয়। য'ত আৰু মই ৰিচেণ্টলি শিৱসাগৰ 2-4 গৰাকী যুৱতীক কৈছোঁ তোমালোকে মঞ্চলৈ আহা, ঘোষক ঘোষিকাৰ এই বস্তুটো লোৱা, ই বহুত মানুহক মানে অনুপ্ৰাণিত কৰে, বহুত শিকায়, আত্মনিৰ্ভৰ আত্মশক্তিটো বহুত বঢ়ায় ঘোষক ঘোষিকাই মানে। মঞ্চত প্ৰথম যেতিয়া তুমি ঘোষিকা হিচাপে অৱতীৰ্ণ হৈছিলা, কোনোবাই মাতিছিলে কোনোবা অনুষ্ঠানত, প্ৰথম মাইকটো ধৰি যে ধেৰ দৰ্শক দেখিছিলা, এনে কিবা এটা প্ৰচাৰ কৰিবলৈ যোৱাটো বেলেগ কথা, তুমি এটা অনুষ্ঠান আঁত ধৰাটো বেলেগ কথা, তেতিয়াও কেনেকুৱা লাগিছিলে বাৰু? আচলতে এনেকুৱা হয়, যেতিয়া ডাঙৰ অনুষ্ঠান এটা যেতিয়া মঞ্চ ঘোষিকা হিচাপে আচলতে বিচাৰা হয়, প্ৰথম কথা যে মোৰ এটা বস্তু কি, মই কেতিয়াও স্ক্ৰিপ্ট ৰেডি কৰি পোৱা নাই মঞ্চ ঘোষিকা হিচাপে, মই কেতিয়াও স্ক্ৰিপ্ট ৰেডি নকৰোঁ যে মোৰ অনুষ্ঠান আছে, মই আগমুহূৰ্তলৈকে নাভাবোঁ যে মই মঞ্চত কি ক'ম, মই বিচাৰোঁ যে, আৰু মই এইটো কথা প্ৰত্যেককে ক'ব বিচাৰোঁ যিসকলে আগ্ৰহী এইটো ক্ষেত্ৰত, মই এটা বস্তু বিচাৰোঁ যে তেওঁলোকে নিজৰ অন্তৰৰ পৰা অনুধাৱন কৰক প্ৰত্যেকটো কথা, প্ৰত্যেকজন ব্যক্তিৰ অন্তৰখন অনুভৱ কৰিবলৈ চেষ্টা কৰিব যে যিসকলে যেনেকৈ ভাল পায় সেই অনুষ্ঠানটো কিহৰ ওপৰত আচলতে, গতিকে তেওঁ স্বতঃস্ফূৰ্তভাৱে ওলাই অহা প্ৰত্যেকটো কথাই প্ৰত্যেকজন ব্যক্তিক আচলতে আপ্লুত কৰি ৰাখিব। মঞ্চৰ ঘোষিকা হ'বলৈ কোনো ধৰণৰ স্ক্ৰিপ্টৰ প্ৰয়োজন নাই, শব্দ উচ্চাৰণ নাম তালিকা এখন লাগে, হয় নাম তালিকা, আপুনি আসল যিখন স্ক্ৰিপ্ট আপোনাৰ প্ৰগ্ৰাম লিষ্ট বা কোনোবা অতিথি আহিব লাগে, হয় আসলে মই নিৰ্মালী মোৰ মানে আসলে ঘোষক বা ঘোষিকাজনৰ এনেকুৱা এটা হ'ব লাগে প্ৰেজেন্স অফ মাইণ্ড, প্ৰেজেন্স অফ মাইণ্ড ৰাইট, আমি দৰ্শকৰ মাজত কেতিয়াবা তৰ্ক বিতৰ্ক দেখিছোঁ, আমাৰ যেনে কথাটোৱে সেই বস্তুটো বন্ধ কৰি দিয়ে, বন্ধ কৰি দিয়ে, বা এগৰাকী শিল্পীয়ে কিবা এটা যিকোনো নৃত্য হওক, মডেলিং হওক, গান হওক, কিবা এটা উপস্থাপন কৰি আছে, পাৰদৰ্শিতাটো বা তেওঁৰ উপস্থাপনটো খুব বেছি ভাল নাই হোৱা, ৰাইজ নিচা সেই শিল্পীগৰাকী কেনেকৈ আমি ৰাইজৰ এটা হাত জুৰি হাত চাপৰি আমি তেখেতৰ সেইটোহে আচলতে ঘোষক ঘোষিকাৰ মেইন হ'ব লাগে মানে, আৰু বহুত দীঘল কথা পাতিও লাভ নাই, যিটো চলি থাকে তাৰ ওপৰতে মই ৰহণ সানি কোৱাটো আছিলে। যি কি নহওক আমি ঘোষিকাই হওক, ভ্ৰাম্যমানে হওক, ধাৰাবাহিক হওক, আৰু তোমাৰ ভিডিঅ' ছবি জগতত অভিনেত্ৰী হিচাপে আৰু ভিডিঅ' গীতত তুমি অভিনয় প্ৰতিটোৰ কেনেকুৱা কেনেকুৱা তোমাৰ আচলতে তুমি প্ৰতিটো সুকীয়া যিটো মই বাৰে বাৰে কৈ আছোঁ সুকীয়া, তুমি কি কেনেকৈ পাইছা, কেনেকৈ কেনেকৈ বেলেগকৈ পাইছা, গোটেইখিনি কথা পাতিম। পুনৰবাৰ তোমাক ধন্যবাদ জ্ঞাপন কৰিছোঁ আমাৰ অনুষ্ঠানৰ আজি অতিথি হোৱাৰ বাবে, আৰু পুনৰবাৰ নেদেখাজনক প্ৰাৰ্থনা জনাইছোঁ নীলম নিৰ্মালীৰ যি সাংস্কৃতিক জগত আছে, আপোনালোকে গম পাইছে আমাৰ 3টা খণ্ড যেতিয়া কথা পাতিলোঁ, তেখেত প্ৰতিটো দিশতে জড়িত, গান গোৱা নাই কিন্তু বিহু নাম গাব ইয়াৰ পাছত আমাৰ লগত, গতিকে তেওঁ এই সমান্তৰালভাৱে এই আটাইকেইটা দিশ আগবঢ়াই নিয়াটো ইমান সহজো নহয়, যি কৰে সি বুজি পায়, পটককৈ মঞ্চৰ পৰা টিভিলৈ, টিভিৰ পৰা মঞ্চলৈ, আকৌ মঞ্চৰ পৰা ক'ৰবাৰ ভিডিঅ' গীতলৈ, ইমান সহজ নহয় এইবিলাক আগবঢ়াই নিয়াত, আৰু বহুত কষ্ট কৰিব লগা হয়, বহুত ত্যাগ থাকে, বহুত শ্ৰম থাকে, বহুত সাধনা থাকে, গতিকে কেৱল নিৰ্মালীয়ে নহয় প্ৰত্যেকগৰাকী শিল্পী যিসকলে প্ৰতিষ্ঠিত হ'বলৈ চেষ্টা কৰে, নিজক প্ৰতিষ্ঠা কিবা এটা শিকিবলৈ চেষ্টা কৰে, প্ৰত্যেকৰে এইটো কষ্ট ত্যাগ প্ৰয়োজন, গতিকে আমি পুনৰবাৰ এজন নতুন অতিথি লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজি আমাৰ অনুষ্ঠান এই খণ্ডত ইয়াতে সামৰিছোঁ, গতিকে পুনৰবাৰ অনুৰোধ জনাইছোঁ যিসকলে আমাৰ এই জোনাক ইউটিউব চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিব, আৰু ভিডিঅ'টো ভাল লাগিলে আপোনালোকে শ্বেয়াৰ কৰিব, নিৰ্মালীৰ বিষয়ে আৰু কিছু কথা জানিব হ'লে আমাৰ কমেণ্ট বক্সত কমেণ্ট কৰিব, এটা খালি লক্ষ্য কৰিব, আমি সদায় পজিটিভলি যিকোনো কাম কৰিব লাগে, কাৰোবাৰ মই আমাৰ অনুষ্ঠান বুলি কোৱা নাই, কাৰোবাৰ বেয়া এটা দেখিলে আমি বেয়া বুলি সমালোচনা নকৰি বেয়াটো কেনেকৈ শুধৰাব পাৰি আমি তাৰ কাৰণে সদায় চেষ্টা কৰিব লাগে মানুহ হিচাপে, গতিকে পুনৰবাৰ লগ পাম, ধন্যবাদ।